নোৱাৰিছো দেই মই এবোৰ কৰিব চি এহা এৰি দেহা ওলে চা তুমি ওহ আই আইলা বসু কাপোৰ ধুইছা তুমি এ তুই বহুত লেতেৰা হৈ আছে অলমান ধুই দিছোন আৰু কাপোৰ লৈ আহিছে আপুনি মই নোৱাৰো কাপোৰ ধুই থাকিব আৰু যদি মই কাপোৰ ধুব লাগে নহয় মোক ৱাশ্বিং মেচিন আনি দিয়ক ৱাশ্বিং মেচিন এতিয়া লাগ বুলি কি কত পামে দেহা এনকে আমি দংকলৰ পাৰত পিয়াত লৈ ফেলে ঠেচকি ঠেচকি কাপোৰ ধুইছিলো আপুনি ধুলেই নহব নহয় মই নোৱাৰো এনেকে ধুব মোক ৱাশ্বিং মেচিন আনি দিয়ক আৰু মই একো কথাই নুশুনো আপোনাৰ ৰাখোন বাৰু ৱাশ্বিং মেচিন আনি দিম আৰু কেইটামান টকা যোগাৰ কৰিবা দি মানে বহুত দিন লাগিব ঠিক আছে তেতিয়ালে মই ঘৰত গুচি যাওঁ ৱাৰি দেহা একেবাৰে অবুজ নাই অ দেহা ৱাশ্বিং মেচিন লাগে ৰ এটা ব্যৱস্থা কৰি আছো আনিলেহে আপুনি এইটোহে নেকি আপোনাৰ ৱাশ্বিং মেচিন এয়াই হল ৱাশ্বিং মেচিন কায়েম নোহোৱা ৱাশ্বিং মেচিনৰ কথা কৈছিলি দেখোন এই কিনা ৱাশ্বিং মেচিনে পাত্তাই নাপায় এইটো হল কাঠৰ ৱাশ্বিং মেচিন কাপোৰ ভৰাই দি তিনদিনত চাফা হৈ যাব কাপোৰ হয় হয় অলপমান চব দি বঢ়িয়াকে চাপ অলপ দি কাপোৰ চাফা নহয় আৰু যদি পুলেদি কাপোৰ আছে লৈ আহ মই ঢেঁকী মাৰি থাকিম ভৰাই দি থাক চাবি আকৌ হাতখন চাইড কৰবি তেজি মলাৰ নিচিনা হ'ব তোমাৰ মানুহ চিনি পোৱা নাই হে হ' চাবি অলপ দেখা মানুহে এতিয়া বুদ্ধি নাই বুলি কয় আমাৰ গাঁৱৰ চাওঁ এতিয়া এই ঢেঁকী দি কিমান কাম হয় আজিকালি ঢেঁকী নোহোৱাই হৈছে চববিলাক মেচিনাৰী এতিয়া কাপোৰ ধোবা গেলিও এনেকৈ ঢেঁকী চেকি দি থাকিছোঁ বেমাৰ আজাৰবিলাকো নোহোৱা হ'ব কেনে ৱাশ্বিং মেচিন কাণ বা নংগে অলপমান দি চাইছোঁ গম পাবি গাঁৱৰ পৰিৱেশ কেনেকুৱা টাউনৰ পৰা আজি এইডাল মোৰ হাৰাশাস্তি পাতি নহৈছে ঐ আই মাকালাই চাকলাই এমান টাংকা দিছে এ চাপটো চিঙিলে ঐ নাই দে উৰা চাফা হৈছে ময়ে ধুই লৈ যাওঁ এই লাওডাল এনে বঢ়িয়াকে লহপহকৈ বাঢ়ি আহিছে যদি চাংখান নেদিলোঁ হয় ছাগলীয়ে মূৰা তুলি খেলা হয় বজাৰত লাগি যাব নোৱাৰা বস্তু যিহে যাম একফাল লাওত 10 টকা তাকো গুটি দিয়া ভৰ্তি নিজে খেতি কৰিলি এনে বঢ়িয়া মাটি আছে কিয় নহ'ব এই খেতি কৰি খামেই বাবা মুক্তিৰ যি ছাৰ এই ছালাৰ হেনে ছাৰ এই দুটামান পুৱা খে খেলি খাব লাগিব আজি শুনিছো আজি বতৰটো ইমান ধুনীয়া আমি আম খাওঁ দিয়ক আম খাবা হ'ব মগফলীয়া নে অমিতীয়া মিঠা হ'ব মই পাৰি আছো তুমি চিন্তা কৰিব নালাগে হয় হয় জলদি জলদি লৈ আহক হয় তুমি লৈ যোৱা আমি গাঁৱৰ মানুহ কিহে যি কৈ তাকে আমি যিফালে সন্তুষ্ট কৰিব পাৰোঁ এনে বঢ়িয়াকৈ আম লাগি আছে গাছত দুটা পাৰি লৈ যাওঁ চুলিয়ে খাই তত নাপাবই বঢ়িয়া বঢ়িয়া আমেই আৰু আম মুখাত কি পুলিয়ে পাদা বেমাৰ হৈছে মোৰো পা দি ভালে বেমাৰটো নহা কৰোঁ নেকি নাই নাই আগবা নহয় এইটো বেমাৰ নহয় কিবা এটা হেৰি ঐ হাই কি কামাৰ এই এটা আমদানি মুখাই এটা আমদানি কাহাম ঐ হাই ঐ আমদানি কামে চাই সন্তুষ্ট কৰিব যায় মন্দু হয়ে এইখন আমদেলিয়া কামেৰি মাছি মোক কি কামিছে কি কামিছে জাগা বিচাৰি নাপায় আমদেলিও কাই মাৰিব লাগি চব তোমাৰ ধৰি হৈছে এইবিলাক আম লাগি আছে হাতে দি চিঙিলেও হ'ল হ'ব দিয়ক দুটা লৈ আহক হৈ যাব কামিছে এইটা আপে হাত কিনি পাৰিম কি জানি ঘূৰি হান হ'ল
দেরি দেহা তুমি যে আম খাম বলে কইছা কাছৰ পৰা আমদেলি খামা খাই হলু দুটা পাই লৈছোৱা মকফলিয়া শুনকচোন আমবোৰ মিঠা আছেনে বাৰু মিঠাৰ কথা নকবি চাহৰ লগত চেনি নেদিলেও হয় এনেকুৱা মিঠা মই কিন্তু টেঙা আম নাখাওঁ দেই মিঠা আমহে খাম মুখত যদি জুতি আছে তেতিয়াহ'লে টেঙা মিঠা একো নাপা আমি ৰোওঁতে আধা কেজিমান চেনিয়ে দিছো গাছৰ ঘৰত আমৰ সঁচাকৈ দিয়ক দিয়ক সোনকালে ৰখচোন তুমি এতিয়া যি কোৱা মই তাকে কৰিম যদি সূৰ্যটো লাগে বুলি কোৱা তাকো আনি দিম কিন্তু পৃথিৱীখনৰ মানুহবিলাক এই ৰ'দৰ পোহৰ নাফিলি মৰে বুলিহে আনি নাৰোৱা ই চাপ লাগছি বে খা দিমে মই আম এই দেহা তুমিতো এনেকৈ টাউনত থাকোঁতে এইবিলাক গাঁৱৰ পৰিৱেশ পাৱাই নাই তুমিও টাউনৰ পৰা গাঁৱত অহাৰ লগে লগে সাপে মন সলোৱা দিছা ঐ বেজেলিঙে বেলেগ হৈ গৈছে আমাৰ ইয়াত আহি চাবি না গাঁৱত কি সুন্দৰ পৰিৱেশ এইয়া গুণৰ মাজত আহি আম খাই আছোঁ কিনো কৰা লাগছে ঐ তুমি দেখোন কিবা চাকাত চিকুটকে চাউ চাউ খাৱা দিছা ঐ আমনো এনেকৈ চামুচাই দি খাই নে বাৰু মই কি আপোনাৰ নিচিনাকে এনেকে বহি লৈ হাতেৰে চেলেকি চেলেকি খাব লাগে নেকি ষ্টেণ্ডাৰ্ড আছেতো সেইকাৰণে খাইছো আকৌ ষ্টেণ্ডাৰ্ড আমাৰ তাৰমানে ষ্টেণ্ডাৰ্ড নাই এনেকে হাতেদি এনেকে বেলচা মাৰা দি মাৰি দিবি পেটৰ ভোকো মৰবো খাওঁ আহানো পাবি কিবা দেখোন এনেকে নাখাওঁ খাওঁ চাকাত চিকুটকে সেইকাৰণে দেহা গোটেই একেবাৰে ফৰিহান হৈ আছা নোৱাৰো দেই মই তেনেকে খাব মই এনেকে খাই ভাল পাওঁ আৰু আমাৰ মানুহবোৰে এনেকেই খায় তেনেকে খায় কিছুমান যি নমুনা ভগৱানে দিয়া হাত দুখন আছে ভৰে দিবি হাতখন ধুই লৈ তাৰ সমান হ'ব নোৱাৰে তেনেকৈ খাব লাগছি নাছে এতিয়া এই এলাৰ্জি উঠি যায় এই মোৰ এইবিলাক দেখা পাই টাউনৰ চিয়াটো সহ্য কৰি চাই থাকিব লাগা চিয়া এই গুটিকেইটা ৰুই থবি যায় বঢ়িয়া মই আহি আছোঁ দেই এই দেহা মোক লাগি অলপমান থবি দেই খাই আকৌ শেষ নকৰিবি বাপৰে বাপ আমটো খাই ইমান ভাল লাগছে আমাৰ এওঁ কি ধুনীয়াকে খাইছে মোৰ খাব ইচ্ছা গৈছিল কিন্তু মই যদি এওঁ নিচিনাকে খাওঁ মোৰ টাউনৰ লেভেলটো ক'ত থাকিব অইন দিনা মই আকৌ লেভেল দিলে মোৰ ভেলুৱে নাথাকিব এওঁ নাই নহয় এতিয়া খাওঁ ৰ বাপেকে আমাৰ টাউনতোনো ক'ত ইমান ষ্টাইলত খায় টাউনতো এনেকৈয়ে খায় এওঁ নাই ৰ আৰম্ভ কৰি দিওঁ লাগছে মাকালাই চাকলাই আহিলা বৈছো এই মোক তত চাওঁ বুলি চাই নেখাওঁ বুলিয়ে খাইছে কিন্তু এনে বৰ টাউনৰ লেভেল দেই জিভাই দিছিল কিছু পাল আমখন মোৰ লাগে কি খাইছে এই আম মোক লাগে আমাৰ বাকেলিও নেলি দেখোন এই মই থাকোঁতে দেখোন বঢ়িয়াকৈ দাঁত ভাঙে বুলি চামুচেদি আলপি আলপি খাই আছিলে মই যোৱাৰ লগে লগে বেলচা মাৰা দি দিছা হাতেদি শুনিছে ছাগলী এটা আহিছিলে ছাগলী আৰু ছাগলীটো খাব বুলি আমখিনি ময়েই খাই দিলোঁ হয় নেকি ইয়াতে আৰু বেলেগকে পাচি ছাগলী নালাগে তোমাৰ মুখখনে পাচি ছাগলীতকৈ ওপৰত আমাৰ লেভেল লাগবি দেই টাউনৰ হে মই থাকোঁতে বৰ দুখ একেবাৰে একে খাবায়ে নাজানে জানো তাই একো বস্তুৱে নাখায় মই যাই গেলোঁ গোটেই মুকুৰা মুকুৰি মাৰি দিছে আপুনি বহুত কথা নক'ব দেই মই বহুত কথা ক'লোঁ হে মোক এনেকৈ তই তত খাব নালাগে ভাই একোটো আম এৰকেই প্ৰথমতে খাবাই নাজানে এতিয়া গোটেই হা চেল্কি ফালে গোটেই এখন খৰি খেদালা ঐ দাঁতৰ চিন বহি ৰাখিলে ঐ পাতত ঐ এখন ভাত খাবি যা হেই চালাইকেইটা এনেই আলো এই কিবা আগত বৈ এইকেইটা কেঁচাই কেঁচাই ভৰাই দিম মুখত আম খাবাটো নাপালোৱে হেৰি এইটোৱে নেকি আপোনালোকৰ চুইমিং পুল ঠাট্টা নকৰিবা কিহৰ চুইমিং পুল মাছা তোমালোকৰ টাউনৰ চুইমিং পুলটো বৰ ডাঙৰ হান পাইছা নেকি এই চৰিয়াহান জেগাত গা ধুই থাকা আমাৰ গাঁৱত গা ধুই যাবি মুক্তা মনে সাঁতোৰবা পাৰবি দুখ মাৰি ফেলে মাছক যদি মাতা এই মাছ গা ধোৱা বুলি ক'লি বল্লি মাছে গা গেলাই থাকিব আহি ইমান লেতেৰা পানীত কেনেকৈ গা ধুব পাৰে লেতেৰা পাইছা একবাৰ গা ধুই চাবি দেহাৰ মল নোহোৱা হৈ যাবই আপোনালোকে গাঁৱৰ মানুহবোৰ এনেকৈ গা ধুৱে নেকি ভয়ভীত নকৰে নেকি কিয় ভয়ভীত কৰিব আমাৰ গাঁৱত এনেকুৱা অঘাত্যং মানুহ আছে
পানির তলত ডুব মারি এক দুই ঘন্টা থাকবা পারে গিনিজ বুকত নাম করব লাগি আমার নয়ন বলে কোয়া মানুষ এটা আছে ডুব মারি আধা ঘন্টা মান পর আছে হয় নাকি তারপর গিনিজ বুকত নাম উঠিলে না গিনিজ বুকত নাম উঠবনে আধা ঘন্টা পানির তলত মানুষ এটা থাকিলি ভোজ চিঠিত নাম তো আইসিয়া গিনিজ বুকত নাহিল খাই মাংস আজি ভোজ তো খাই আহি আসলাম মই নোৱাৰো ইয়াতে বেছি টাইম থাকিব বল আম খাও গৈ আম খাগে যা আর ঘর গা ধুই সাপি এই সরি হান জায়গা আমার ইয়ার ফাটুই থা